ই শিল দুখৰি কোনে কাটিছিলে? কোনে কাটিছিলে? কাৰ নোহাতৰি পুৰণিছিল? কোনে বান্ধিছিল শিলৰ আবাস? অমিবা সি জাতি কোত হ'ল লীন? এনে কাৰিকৰী শিলত খটোৱা অসভ্য আছিল নে সি জাতি সিদিন? এই অসমৰ অসভ্য জাতিৰ পূৰ্বপুৰুষৰ হয় বাই চিন? এই লুপ্তচিন পুৰণি নগৰ বানৰ নগৰ বুলি যাক কয়, সভ্য বলৱন্ত আছিল নৃপতি যেন শিলে মাতে বুলি হয় হয়। হে মহাভৈৰৱ, বিষাদে মলিন এই দেৱালয় ভগ্ন কিয়? উষাৰ পূজিত তুমি ইষ্টদেৱ, আছিলা এদিন কুঁৱৰী প্ৰিয়। কোৱা দেৱ কোৱা, সুধিছো এবাৰ, সুন্দৰী উষাৰ নগৰ নে ই? শ্ৰদ্ধা ভকতিৰে তোমাক পূজিছিলে সদায় সততে বানৰ জীয়াৰী।
ওলায়া সজাগ জনতা ওলায়া পোহৰ আনুতা ৰামৰে দেশতে থকা ৰাৱণ বধোতে যায় যদি যায় জীৱনটো যাক মুখৰে সেনাপতি থমকি জিৰালে কিনো হ'ব সেনানীয়ে ভাবিলে গুণিলে কলা কাকতি ফৰিং নাখগৈ ওলায়া সজাগ জনতা ওলায়া পোহৰ আনুতা ৰামৰে দেশতে থকা ৰাৱণ বধোতে যায় যদি যায় জীৱনটো যাক শুন বুভুক্ষু শিশুৰে আৰ্তনাদ হে তিল তিল মৃত্যুৰ আনে সংবাদ শুন বুভুক্ষু শিশুৰে আৰ্তনাদ হে তিল তিল মৃত্যুৰ আনে সংবাদ এই সংবাদ শুনিও বধিৰ কিয় তই নকৰিবি কিয় তোৰ শেষ প্ৰতিবাদ সংগ্ৰাম আনেতি নাম জীয়নৰে ইতিহাসে চিয়ৰে জয় জনতাৰে ত্ৰাস এৰি দানৱকে বধোগৈ ওলায়া সজাগ জনতা ওলায়া পোহৰ আনুতা
ৰামৰে দেশতে থকা ৰাৱণ বধোতে যায় যদি যায় জীৱনটো যায়।
চিৰযুগমীয়া ঢৌ তুলি ঢৌ তুলি চিৰ নতুন পানচৈ উটি যায় ঝিলিমিলিয়া ঢৌ তুলি ঢৌ তুলি সময় নদীত পথ আঁকি আঁকি যায় অনুপৰমাণু হৈ কাৰ আশাৰেনো উৰে আজি উৰে চিৰযুগমীয়া ঢৌ তুলি ঢৌ তুলি চিৰ নতুন পানচৈ উটি যায় মোৰ মন গীতিকাৰ ছোৱালী ছোৱালী হৃদয় বিলাই গুঞ্জায় ঝিলিমিলিয়া ঢৌ তুলি ঢৌ তুলি পদুম ফুলৰ পানচৈ উটি যায় অনুপৰমাণু হৈ কাৰ আশাৰেনো উৰে আজি উৰে চিৰযুগমীয়া ঢৌ তুলি ঢৌ তুলি উজনি পানীতে মৰমী সোঁততে চিত্ৰ লিখিয়ে চিৰ সুন্দৰৰ শংখ কাপেৰে বুৰঞ্জী লিখে মোৰ মন সুৰকাৰ কুঁৱলী গুৱাহাটী সুৰৰ আজি সীমা নাই চিৰযুগমীয়া ঢৌ তুলি ঢৌ তুলি নতুন সুৰৰ পানচৈ উটি যায় চিৰযুগমীয়া ঢৌ তুলি ঢৌ তুলি চিৰ নতুন পানচৈ উটি যায় ঝিলিমিলিয়া ঢৌ তুলি ঢৌ তুলি সময় নদীত পথ আঁকি আঁকি যায় অনুপৰমাণু হৈ কাৰ আশাৰেনো উৰে আজি উৰে চিৰযুগমীয়া ঢৌ তুলি ঢৌ তুলি চিৰ নতুন পানচৈ উটি যায় উজনি পানীতে মৰমী সোঁততে চিত্ৰ লিখিয়ে চিৰ সুন্দৰৰ শংখ কাপেৰে বুৰঞ্জী লিখে মোৰ মন সুৰকাৰ কুঁৱলী গুৱাহাটী সুৰৰ আজি সীমা নাই চিৰযুগমীয়া ঢৌ তুলি ঢৌ তুলি নতুন সুৰৰ পানচৈ উটি যায়
জয়তে মঞ্চত উপবিষ্ট নিমন্ত্ৰিত গুণী মানী সমাজ প্ৰিয় সংস্কৃতি প্ৰিয় সকলো ৰাইজৰ তুমি নাচেৰে সজাবা। সেই হিচাপে ভূপেন দাৰ কথা মতে নিচিনা আগবাঢ়িছে, উন্নতা আগবাঢ়িছে। সুন্দৰভাৱে আমি এই অনুষ্ঠানটি হওক বুলি কৰিছোঁ। বাইদেউক আমি এখন প্ৰগ্ৰাম মঞ্চৰে সম্বৰ্ধনা জনাব বিচাৰিছোঁ। আমাৰ বাইদেউক পিন্ধাব অৰুণ নাথ। A very wonderful and very nice speaking. She was speaking with the people of Tezpur are so to say Shiva lovers. So I'm going to open the This beautiful dance recital was conceptualized a wonderful performance today. জীৱন থমকি নৰয়। কিন্তু দোলাবাৰীসকলে জাতীয় অৰ্থাৎ বিহুটো নিজ সন্মানৰ বাবে এইটো
আপোনালোকে আমাক এই সহায় সহযোগিতা জনোৱাৰ বাবে অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আমি সকলো আপোনালোকৰ ওচৰত আশীৰ্বাদ বিচাৰি আমাৰ এই অনুষ্ঠানটি আগুৱাই যাব তাকে আপোনালোকে আমাৰ ওচৰত আমি আপোনালোকৰ ওচৰত চিৰকৃতজ্ঞ। Here I would really once again thank you all for giving us the support, and I would like to sing a few lines from the poet Robert Frost. The words are lovely, dear poet, but I have promises to keep and miles to go before I sleep, and miles to go. স্নেহে আমার শত শ্রাবণর ধারাসার বৃষ্টির প্লাবন আনে যৌবন বাসনার রিক্ত উপকূল পূর্ণ করে উন্মত্ত বাণে স্নেহে আমার শত শ্রাবণর ধারাসার বৃষ্টির প্লাবন আনে নির্জন স্তব্ধ তিমিরর পার ভাঙি উচ্ছল জীবনের জোয়ার আনে অপরূপ বারিখার তরঙ্গ রাখিয়ে নাচে নব সৃষ্টির গানে যৌবন বাসনার রিক্ত উপকূল পূর্ণ করে উন্মত্ত বাণে স্নেহে আমার শত শ্রাবণর ধারাসার বৃষ্টির প্লাবন আনে বিদ্যুৎ ক্ষিপ্র নয়নে তোমার বিদ্যুৎ ক্ষিপ্র নয়নে তোমার মৌন ভাষার উন্মাদনা খানে নিঃশ্বাসে মোর আশার আশ্বাসত তৃপ্তির পরিধি মানে তৃপ্তির পরিধি মানে প্রীতি দিগ বলয়ত গতিশীল গীত গাও বজ্রর গর্জনে হার মানে বৃষ্টির তৃষ্ণায় মৌসুমি খেদি যায় আমার দৃষ্টিও লক্ষ্য জানে বৃষ্টির তৃষ্ণায় মৌসুমি খেদি যায় আমার দৃষ্টিও লক্ষ্য জানে যৌবন বাসনার রিক্ত উপকূল পূর্ণ করে উন্মত্ত বাণে স্নেহে আমার শত শ্রাবণর ধারাসার বৃষ্টির প্লাবন আনে স্নেহে আমার শত শ্রাবণর ধারাসার বৃষ্টির প্লাবন আনে বিদ্যুৎ ক্ষিপ্র নয়নে তোমার বিদ্যুৎ ক্ষিপ্র নয়নে তোমার মৌন ভাষার উন্মাদনা খানে নিঃশ্বাসে মোর আশার আশ্বাসত তৃপ্তির পরিধি মানে তৃপ্তির পরিধি মানে প্রীতি দিগ বলয়ত গতিশীল গীত গাও বজ্রর গর্জনে হার মানে বৃষ্টির তৃষ্ণায় মৌসুমি খেদি যায় আমার দৃষ্টিও লক্ষ্য জানে
বৃষ্টির তৃষ্ণায় মৌসুমি খেদি যায়, আমার দৃষ্টিয়েও লক্ষ্য জানে। যৌবন বাসনার রিক্ত উপকূল পূর্ণ করে উন্মত্ত বানে। স্নেহে আমার হত শ্রাবণর ধারাসার বৃষ্টির প্লাবনানে। স্নেহে আমার হত শ্রাবণর ধারাসার বৃষ্টির প্লাবনানে। দোলা হে দোলা হে দোলা হে দোলা হে একা বেকা বাতে রে কঢ়িয়াও কঢ়িয়াও বৰ বৰ মানুহৰ দোলা হে দোলা হে আপোন কৰিল বনুৱাৰ জীয়নক বেহা ভাগৰাই দোলা হে দোলা হে দোলা হে দোলা একা বেকা বাতে ৰে কঢ়িয়াও বৰ বৰ মানুহৰ দোলা হে দোলা। পুৰণি কালৰ কথা। সম্ভ্ৰান্ত বংশৰ লোকসকলৰ মৰ্যাদাৰ প্ৰতীক আছিল দোলা, পালকি। দোলাক তেওঁলোকে ব্যৱহাৰ কৰিছিল নিজৰ যাতায়াতৰ উপাদান হিচাপে, আৰু এই দোলাসমূহ কঢ়িয়াইছিল সমাজৰ দৰিদ্ৰ শ্ৰেণীৰ লোকসকল। নিজৰ জীৱন আৰু জীৱিকাৰ বাবেই তেওঁলোকে এই কষ্টদায়ক কৰ্মত ব্ৰতী হ'ব লগা হৈছিল। একা বেকা বাটেৰে কঢ়িয়াও বৰ বৰ মানুহৰ দোলা, এই গীতটিত ডক্টৰ ভূপেন হাজৰিকাদেৱে দোলা বহনকাৰীসকলৰ বিষাদ ভৰা কৰুণ চিত্ৰ এখন দাঙি ধৰিছে। নিজৰ কান্ধত দোলা, দোলাৰ ভিতৰত বৰ মানুহ, বাট বুলিবলৈ প্ৰথম মসৃণ নহয়। তথাপি দোলাভাৰীৰ জীৱন থমকি নৰয়। বিহু আমাৰ জাতীয় উৎসৱ, কিন্তু দোলাভাৰীসকলে জাতীয় উৎসৱ বিহুটোতো নিজ সন্তানৰ বাবে এযোৰ কাপোৰ যোগাৰ কৰিব নোৱাৰে। কাৰণ দোলাভাৰীসকল আবদ্ধ হৈ থাকে তেওঁলোকৰ নিজৰ গৰাকীক দোলাত উঠাই লৈ ফুৰা কামত। চকুলো ওলালেও মনটোক নাভাঙো, কঢ়িয়াই লৈ যাওঁ দোলা। ডক্টৰ ভূপেন হাজৰিকা দেৱলৈ নমস্কাৰ। একা বেকা বাটেৰে কঢ়িয়াও কঢ়িয়াও বৰ বৰ মানুহৰ দোলা। হে দোলা হে দোলা হে দোলা আপোন কৰিলো বনুৱাৰ জীয়নক দেহা ভাগৰাই তোলা। হে তোলা হে তোলা হে তোলা হেয়া না হেয়া না হেয়া না হেয়া এ হেয়া না হেয়া না হেয়া না হেয়া একা বেকা বাটেৰে কঢ়িয়াও কঢ়িয়াও বৰ বৰ মানুহৰ দোলা। হে দোলা হে দোলা হে দোলা আপোন কৰিলো বনুৱাৰ জীয়নক দেহা ভাগৰাই তোলা। হে তোলা হে তোলা হে তোলা
চহকী পাতৰে পাগ ঘনে ঘনে দেখিছো লৰ স্বৰ কৰিছে শুকুলা সুঁৱৰৰ ৰাগ ঘনে ঘনে দেখিছো লৰ স্বৰ কৰিছে শুকুলা সুঁৱৰৰ ৰাগ মোৰ হে ল'ৰাটি কেইবাৰ বিহুতে নিদিলো সূতাৰে চোলা চকুলো ওলালেও মন ঠিক নেভাঙো কঢ়িয়াই লৈ যাওঁ দোলা হে দোলা হে দোলা হে দোলা এ হেয়া না হেয়া না হেয়া না হেয়া এ হেয়া না হেয়া না হেয়া না হেয়া दोलनम दोलायते भूषणं शिरसः किमपि धीरम् दोलिका दोलनम दोलायते भूषणं शिरसः किमपि धीरम् भूयश्चलोकनं मौक्तिकलशनं शुक्ला चमराजले अहो अहो भाग्यं वस्त्रविरहितं अहो अहो भाग्यं वस्त्रविरहितं विहुदिन सुतकाले वरम् अहो अहो भाग्यं वस्त्रविरहितं अहो अहो भाग्यं वस्त्रविरहितं विहुदिन सुतकाले वरम् दहति मधुहृदयं न सपथभङ्गं स्पृहहीनो यग्रे सरः हिसरः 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 Edola, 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 Edola. বেকা বাতেৰে কঢ়িয়াওঁ বৰ বৰ মানুহৰ দোলা হে দোলা আপোন কৰিলো বনোৱাৰ জীৱনক দেহা ভাগৰ আহি তোলা হে তোলা যুগে যুগে জাপি দিয়ে মেট মৰা বুজাতি কান্ধ ভাঙো ভাঙো কৰে হে কৰে বৰ বৰ মানুহে দোলা টোপনিয়াই আমাৰ হে ঘামবোৰ সৰে অ সৰে ওখকৈ পাহাৰৰ টিংটি উঠিছো ওখকৈ পাহাৰৰ টিংটি উঠিছো ভালকৈ খুজতি মিলা ওখকৈ পাহাৰৰ টিংটি উঠিছো ভালকৈ খুজতি মিলা আমাৰ কান্ধৰ পৰা পিছনিব লাগিলে হে বাগৰি পৰিব দোলা আমাৰ কান্ধৰ পৰা পিছনিব লাগিলে হে বাগৰি পৰিব দোলা ৰজা মহাৰজাৰ দোলা বৰ বৰ মানুহৰ দোলা হে দোলা হে দোলা হে দোলা একা বেকা বাতেৰে কঢ়িয়াওঁ কঢ়িয়াওঁ বৰ বৰ মানুহৰ দোলা হে দোলা হে দোলা হে দোলা হে আপোন কৰিলো বনোৱাৰ জীৱনক দেহা ভাগৰা হে তোলা হে তোলা হে তোলা হে তোলা এ হেয়া না হেয়া না হেয়া না হেয়া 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 এ হেয়া না হেয়া না
কৰুণাময়ী কলানিকেতন তথা তেজপুৰীয়া ৰাইজৰ সশ্ৰদ্ধ সম্ভাষণ গ্ৰহণ কৰিব। তেজপুৰ লুইতৰ দাপোন চাই সেওঁতা ফালি হাঁহি থকা চহৰখনি। পুৰণিকলীয়া নগৰৰ প্ৰথমেই পুৱতিৰ পোহৰ পোৱা, ঘৰ দুৱাৰবোৰৰ চিত্ৰ বিচিত্ৰ অৱশেষেৰে ফুল বচা আচল লোৱা চহৰখনি। আলসুৱা উষা আইদেউৰ সুৱদি সোণালী সাজ পিন্ধা চহৰখনি। জোনবায়ে জোনাকৰ ফাকুৰে বোলাই থোৱা চমকা চমক পদুম ফুলেৰে ফুল বচা মেখেলাৰ কাৰিকৰী চাবলৈ আহি তৰাই জুমুৰি দি ধৰা সাত নন্দনৰ সাতোখন ফুলনি নেওচি ৰূপৰ চাক নয়াত পাকঘূৰণি খাই পাগলী হোৱা চমক ছায়া চহৰখনি। পুৰণি ইতিহাস প্ৰসিদ্ধ, উষা অনিৰ্ধৰ স্মৃতি বিজড়িত, হৰিহৰৰ পবিত্ৰ পদধূলাৰে সঞ্জীৱিত মহাক্ষেত্ৰ এই তেজপুৰ। জ্যোতি, বিষ্ণু, ফণী শৰ্মা, ডক্টৰ ভূপেন হাজৰিকা আদি বহুগৰাকী মহাপ্ৰাণৰ কৰ্মসাধনাৰ অনুপম ক্ষেত্ৰ তথা অসমৰ সাংস্কৃতিক ৰাজধানীৰূপে পৰিগণিত জাতীয়তাবাদৰ পীঠস্থানস্বৰূপ এইখন তেজপুৰৰে বহু কেইগৰাকী জাতিৰ নমস্য প্ৰাতস্মৰণীয় কৃতিপুৰুষে আপোন সত্তাত সুন্দৰক প্ৰতিষ্ঠা কৰি জাতি নিৰ্মাণৰ দৰে মহান লক্ষ্য সাধনাৰ বাবে বিপদ সংকুল পথেৰেও জীৱনৰ যৌৱনৰ তেজী ঘোঁৰা দৌৰাই অসমীয়া ভাষা সাহিত্য সংস্কৃতিৰ সৌধ নিৰ্মাণেৰে অসমীয়া জাতিক অমৃত সুধা পান কৰাই যোৱাৰ কথা সৰ্বজন বিদিত। শিক্ষা, সাহিত্য, সংগীত, চিত্ৰকলা, ভাস্কৰ্য, স্থাপত্য, নাট্যকলা আদি সমগ্ৰ দিশৰ উত্তৰণত প্ৰাক ঐতিহাসিক কালৰে পৰা তেজপুৰে গ্ৰহণ কৰি আহিছে অগ্ৰণী ভূমিকা। গীত মাত ৰূপে ৰসে যেন চিৰ বিনন্দীয়া এই তেজপুৰ। অসমৰ বাৰেৰহণীয়া বৰ্ণাঢ্য সংস্কৃতিৰ মহকো যেন সঞ্চিত হৈ ৰৈছে তেজপুৰৰ প্ৰতিপাহ ফুলে ফুলে। বিগত 1998 চনৰ 22 ফেব্ৰুৱাৰীত এই তেজপুৰতে কৰুণাময়ী কলানিকেতন নামৰ নৃত্য শিক্ষাৰ অনুষ্ঠানটোৱে জন্ম লৈছিল। মোৰ মাতৃ প্ৰয়াত কৰুণাময়ী দাসৰ স্মৃতিত উৎসৰ্গিত কৰুণাময়ী কলানিকেতন। তাহানি ডক্টৰ ভূপেন হাজৰিকাৰ সান্নিধ্য লাভ কৰি তেওঁ তেজপুৰৰ এগৰাকী নৃত্যশিল্পী হৈছিল আৰু মোৰ স্নেহময়ী মাতৃ আছিল মোৰ নৃত্য শিক্ষাৰ আদিগুৰু। সামাজিক সাংস্কৃতিক ক্ষেত্ৰখনত এক সুপৰিৱেশ গঢ়ি ৰখাৰ দায়বদ্ধতা আৰু সুপ্ত প্ৰতিভাৰ বিকাশ সাধন ইয়াৰ মূল উদ্দেশ্য। যাত্ৰাপথত শত সহস্ৰজনৰ শ্ৰম, শুভকামনা আৰু শুভাশীষেৰে ধন্য হোৱা কৰুণাময়ী কলানিকেতনৰ হৈ ডক্টৰ ভূপেন হাজৰিকা দেৱৰ কেইটিমান গীতৰ আধাৰত সোণবৰণীয়া পক্ষী নামৰ নৃত্যৰ VCD এখন প্ৰস্তুতিৰ অনুমতি লোৱাৰ সময়ত বিগত 2005 চনত ডক্টৰ ভূপেন হাজৰিকা দেৱে শুভেচ্ছাসহ আমাক কৈছিল, মই কলমেৰে গীত লিখিছোঁ, তুমি নুপুৰেৰে সজাবা। সেয়ে আমি কৰুণাময়ী কলানিকেতনৰ শিক্ষাৰ্থীসকলৰ অংশগ্ৰহণেৰে নুপুৰেৰে সজাই পৰাই লোৱা ডক্টৰ ভূপেন হাজৰিকা দেৱৰ কেইটিমান চিৰসেউজ গীত আপোনালোকৰ সন্মুখত তুলি ধৰাৰ প্ৰয়াস কৰিছোঁ। তেজপুৰৰ বৰণীয়া আকাশৰ এমুঠি তৰাৰূপী কলানিকেতনৰ শিক্ষাৰ্থীসকলৰ জিলমিল জিলিকনিত হয়তো লুকাই আছে তেওঁলোকৰ প্ৰতিভা। প্ৰতিভাৰ জান-জুৰিত সাঁতুৰি নাদুৰি যেন যাত্ৰা তেওঁলোকৰ সাগৰ মহাসাগৰলৈ। পিছে সমুদ্ৰযাত্ৰাৰ এই বাটত প্ৰয়োজন আপোনা খবৰ লেখীয়া সুধি শুভানুধ্যায়ীগণৰ প্ৰেম প্ৰেৰণা, আশীষ আৰু শুভকামনা। ইয়াকে বিচাৰি আমি আপোনালোকক অনুষ্ঠানটিলৈ কৰজোৰে আমন্ত্ৰণ জনালোঁ। ইতি সেৱাৰে কৰুণাময়ী কলানিকেতনৰ হৈ কৃষ্ণা দাসনাথ। ধন্যবাদ।
I am time. Time is speaking. Time is fleeting. Time is dynamic. Utilize time orderly. Your life will be precious. Internationally famed Dr. Bhupen Hazarika is a person who utilized time properly to be a man of the people and to prove his versatility. This song has a background. Late Natahulja Phoni Sharma and Dr. Bhupen Hazarika was in a search of location for the film Poti Nihar Khapun in the bank of the river Brahmaputra. Dr. Bhupen Hazarika was the music director and the lyricist of the film. Phoni Sharma suddenly asked, "Did you write songs for the picture?" When Dr. Bhupen Hazarika answered negatively, then Phoni Sharma gave the lesson to Dr. Bhupen Hazarika. Time is like a pearl. If you can pick it up, then you will be rich. Otherwise, you will always be poor. Dr. Bhupen Hazarika wrote this song in the spot itself. This immortal melodious song has been choreographed by Srimati Krishna Das Nath, the principal of Karunamoy Kala Niketan. The school belongs to Mrs. Nath. This dancing room is representative of time. My representative. I am speaking through dance. Now enjoy me. After the dance, we'll meet you again. Shall we? Oh,
বিস্তীৰ্ণ পাৰৰে অসংখ্য জনৰে হাহাকাৰ শুনিও নিঃশব্দে নীৰৱে বুঢ়ালুইত তুমি বুঢ়ালুইত বোৱা কিয় विस्तार है अपार प्रजा दोनों पार करे हाहाकार निशब्द सदा ओ गंगा तुम ओ गंगा बहती हो क्यों विस्तार है अपार प्रजा दोनों पार करे हाहाकार निशब्द सदा ओ गंगा तुम गंगा बहती हो क्यों नैतिकता नष्ट हुई मानवता भ्रष्ट हुई निर्लज्ज भाव से बहती हो क्यों इतिहास की पुकार करे हुंकार ओ गंगा की धार निर्बल जन को सबल संग्रामी समग्रोगामी बनाती नहीं हो क्यों ডক্টৰ ভূপেন হাজৰিকাই কৈছিল লুইটক সন্মান কৰোঁ আৰু সন্মান কৰোঁ বাবেই মৰমো কৰোঁ মৰমৰ জনকহে খঙেৰে প্ৰশ্ন কৰিব পাৰোঁ যাৰ সৈতে সহস্ৰজনৰ সুখ দুখ জড়িত থাকে নৈতিকতাৰ স্খলন দেখিও মানৱতাৰ পতন দেখিও নিৰ্লজ্জ অলস ভাৱে বোৱা কিয় জ্ঞানবিহীন নিৰক্ষৰৰ খাদ্যবিহীন নাগৰিকৰ নেতৃবিহীনতাত নিমাত কিয় সহস্ৰ বাৰিষাৰ উন্মাদনাৰ অভিজ্ঞতাৰে পংগু মানৱক সবল সংগ্ৰামী আৰু অগ্ৰগামী কৰি নোতোলা কিয় যদি ব্যক্তি কেন্দ্রিক সমষ্টি যদি ব্যক্তিত্ব রহিত তবে শিথিল সমাজকে ভাঙো না কেন সহস্র বর্ষার উন্মাদনার মন্ত্র দিয়ে লক্ষ জনের সবল সংগ্রামী আর অগ্রগামী করে তোলো না কেন তুমি যদি ব্রহ্মরে পুত্র সেই পিতৃত্ব তেনে নাম মাত্র নহলে প্রেরণা নিদিয়া কিয় উন্মত্ত ধরারে কুরুক্ষেত্ররে হর সজ্জাকে আলিঙ্গন করা গ্রীষ্মরূপী অজস্র বীরক জগাই নোতোলা কিয় विस्तार है अपार प्रजा दोनों पार करे हाहाकार निशब्द सदा ओ गंगा तुम गंगा बहती हो क्यों व्यक्ति रहे व्यक्ति केंद्रित सकल समाज व्यक्तित्व रहित निष्प्राण समाज को छोड़ती न क्यों इतिहास की पुकार करे हुंकार ओ गंगा की धार निर्बल जन को सबल संग्रामी समग्रोगामी बनाती नहीं
सद्विनी क्यों न रही, तुम निश्चय चेतन नहीं, प्राणों में प्रेरणा देती क्यों। उन्मद अवनी कुरुक्षेत्र बनी, गंगे जननी नव भारत में, भीष्म रूपी सुत समर गई, जनती नहीं हो क्यों। विस्तार है अपार, प्रजा दोनों पार, करे हाहाकार निशब्द सदा। ओ गंगा तुम गंगा बहती हो क्यों। विस्तार है अपार, प्रजा दोनों पार, करे हाहाकार निशब्द सदा। ओ गंगा तुम गंगा बहती हो क्यों। विस्तार है अपार, प्रजा दोनों पार, करे हाहाकार निशब्द सदा। ओ गंगा तुम गंगा तुम, ओ गंगा तुम गंगा बहती हो क्यों। गंगा बहती हो क्यों।